এতিয়া আছো আমি জাজিমুখত। জাজিমুখত ঘূৰি ফুৰিছো। ইয়াতো এখন পিকনিকৰ পাৰ্ক নিচিনা বনাইছিলে, কিন্তু এতিয়া বন্ধ হৈ আছে। আমি এনেই সোমাই আহিছো, চাই আছো, ঘূৰি ফুৰিছো। আৰু ইয়াত কোনো মানুহ নাই, এটা পাৰ্টি আছে, সেইবিলাক ক'ৰবাত গৈ আছে। আৰু আমাৰ যোনদাহঁতে মানে সেয়া নাৱত গৈ আছে, মই নাৱত নুঠিলোঁ আৰু, অলপ ৰৈ আছোঁ। তাৰপিছত সিহঁতি আহিলে কিবা এটা খাম আৰু, তাৰপিছত যাম আৰু। মনিন্দা আৰু আমাৰ যোনদা দুইটা নাৱত যাব এতিয়া। মই মানে কি হয় নাযাওঁ, উঠিবলৈ মন নাই, জোতাটো লেতেৰা কৰিবলৈ মন নাই আৰু অলপ, কাৰণে ইয়াত বহি লৈছোঁ। আমাৰ এই খাদ্যখিনি ইয়াত জমা হৈ আছে, খাম আৰু। সিহঁতি আহি লয়, ইয়াত গৈ আছে। নামোতে বোৰে মাজত নাই, টেনশ্যন নাই, মাজত গৈ আছে। পৰিৱেশটো দেখিছে নাই, মানে কি হয় আমি ইয়াত আছো, জাজিখনত আছো, জাজিত পানী থকা দিনত ইয়াত মানে এইটো সম্ভৱেই নহয়, মোৰ মূৰৰ ওপৰেদি পানী যাব। এতিয়া মানে নাই বুলিহে, মাঘ মাহত আৰু খালী গোটেইখন আৰামছে গৈ আছে। বেলিটোৱে মানে পূৰা ধৰিছে একদম, কম বেলিটোৰ মানে তলতে আছোঁ আৰু। ভাল লাগিছিলে ইয়াত, মানে একদম ঠাণ্ডা ঠাণ্ডা লাগিছে। বেলিটো যিটো আছে যদিও মানে কি ইমান হেৰি নহয়, গৰম নহয় আৰু। খালি মোৰ জোতাযোৰহে মানে অৱস্থা নাইকিয়া হৈ গ'ল আৰু, কালাৰ চেঞ্জ হৈ গৈছেগৈ। যোনদাহঁত ক'ব পালে গৈ, মই অলপ বহি লওঁ আৰু। আৰু সেই ট্ৰেক্টৰখন দেখিছেনে, ট্ৰেক্টৰখন মানে কি হয় নৈ পাৰ হৈ গৈছে আৰু। নৈত ট্ৰেক্টৰ চলা দেখিছে ন, নৈত দেখাই দিছোঁ, ট্ৰেক্টৰ চলি গৈছে ন। এইফালেদি ওপৰলৈ উঠি যাবগৈ, এইফালে গুচি গৈছিল, কিবা আনিছিলে সম্ভৱ। A few moments later. এইয়া আহি পাইছেহি আৰু আমাৰ যোনদাহঁত। টাইটেনিক নেকি, টাইটেনিক? মাজুলীৰ পৰা আহিলে নেকি? এইটো দিগদাৰ আকৌ। দেখিবলৈ কিমান ধুনীয়া, কিন্তু ইয়াত দিগদাৰো আছে। চাবলৈ ধুনীয়া, ইমান ধুনীয়া হ'লেও তাত দিগদাৰ আছে। আগতে ভয় খুৱাই দিব নাপায় সেইকাৰণে, মই জানো। আৰু এইকেইদিন পিন্ধি মেলি আছোঁ কাৰণে মই নাট উঠা নাই মানে। এতিয়া বাচি গ'ল, উঠি ভাল লাগে। খালি মানে কি হয় ড্ৰেছটো গণ্ডগোল থাকিব লাগে, মানে হাফ পেণ্ট চাফ পেণ্ট পিন্ধি আহিব লাগে, এই তেতিয়া একো নাই, য'ত লৈ যাওঁ। নহয় এইখিনি তিতাবলৈ তিয়াবলৈ মন যোৱা নাই আৰু। এতিয়া মানে কি হয় ইয়াতে অকণমান খাই লওঁ আৰু, যিকেইটা আনিছিলোঁ, ৰোল চোল কিবা কিবি আনিছিলোঁ, খাই লওঁ গোটেইকেইটাই। যোনদা বহিলেই আৰম্ভ কৰিব এতিয়া মুনিন্দা, ইয়াত বাৰু শুভ কামত পলম কৰিব নাপায়, পলম কৰিব নাপায়, সেইকাৰণে ষ্টাৰ্টিং। শান্তি প্ৰাৰ্থনা আৰম্ভ, এটেক কৰিছোঁ, খাওঁ, সোনকালে যাওঁ আৰু। ঘৰত মানে কি হয় ভিডিঅ'টো এডিট কৰিম, এডিট কৰাৰ পিছত বাকীখিনি হ'ব আৰু। বাই বাই।